नमस्कार बंधुअल सकुके आम अन्यता भिडि स्वागत जानसो सकुके मोर फल नववर्ष आंतरिक शुभेच्छा ज्ञापन करूँ जीतु नतुन बस आम जा पिकनिक खाले एठाले गुजान घाट और आपलोर भिडिओ देखा अपने खाली चाय जा এতিয়া আমি ওলাই রেডি সবেই মানে হেলমেট লগাই গেছে কারণ আজি গম পাইছে আর কি ফাইন আর হেলমেট নহলে ইয়া মা হাই জিন্দগে ভাল হাই ভাল ভাল আমি ওলাইছো দেই আমি ওলাইছো হাই আমি এতিয়া পিকনিক খাব কারণে গুইজানলে ওলাইছো আর চাই যাব আপোনালোকে ভিডিওটো এক ঘন্টা মানৰ পিছত আমি ফাইনালি পাই গলো হে পিকনিক ঠাই আর সব মানু মানে বহুত গুইজান ঘাটৰ ইয়াত মানুহ বহুত হয় পিকনিক খাবলৈ মানে ঠায়ে বিচাৰি পোৱা নাযায় নেকি সব য'ত ত'ত মানে এইখিনি এইখিনি মানে আৰু মানুহে মানুহ মানুহে মানুহ আৰু দেখাম আপোনালোকে তো আপোনালোকে ভিউটো চাওক ইমান মজা আৰু এইফালে ফেৰিবিলাক চলি আছে ইয়াত নাও মানে থৈ দিছে ইফালে স্কাইলাইন এতিয়া মেলা টাইপৰ পাতি আছে কিন্তু তালে যোৱা নহ'ব গতিকে এই ঠাইত কোনোবা এডোখৰতে মানে পিকনিক খাব লাগিব আৰু এতিয়া যে কি কৰিছোঁ জানেনে পিকনিক খাবৰ কাৰণে মানে এডোখৰ জেগা নাই পোৱা এতিয়া বিচাৰি ফুৰিছোঁ চাওক না একদম ইমান কষ্ট হৈছে একদম গোটেই পলসে পলস পলস একদম মানে এডোখৰ পোৱাই নাই আমি ভালকৈ চবেই মানে আহি পিনে ইয়াত মানে জেগা ল'লেহিয়ে তো সেইকাৰণে আমি মানে বহুত ডোখৰ আহিলোঁ এতিয়া এতিয়া কোনডোখৰ ঠাই এতিয়া লোৱা হয় চাওক না ইমান ধুনীয়াকৈ মানুহ একদম ভৰ্তি হ'লেই চাওক আমাৰ ইউটিউবাৰকেইটা একদম আহিব পৰা নাই আমাতকৈ দেৰিকৈ পালেহি হাই বুলি কৈ দিয়ক আকৌ হেপ্পী নিউ ইয়েৰ থেংক ইউ থেংক ইউ ৱা চাওক আমাৰ বৌ দাদা একদম মানে নামি আহিছে আৰু ইমান দূৰৰ পৰা গোটেই পলক ইমান কষ্ট আহিবলৈ বৌ এতিয়া আহিব পৰা নাই আহিছা ন মজা লাগিছে বে মজা লাগিছে तेरी हो गया तू मैनु रोण ना देवी एना मेरी आखियां तू हंजू चो এই নদীখনৰ নাম আপোনালোকে হয়তো নাজানিব পাৰে এইখন হৈছে ডিব্ৰু নদী আৰু ইফালে যি হাবিখন দেখি আছে ইফালে আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আমি এঠাইতে খাম তাৰমানে পিকনিক ইয়াতে বহি আমি আহি পাওঁতে দেৰি হ'ল অলপ ইফালে এ টি এম লাগিছে এ টি এম তাৰপিছত ইয়াত আহি পাইছে ইমান ধুনীয়া দৃশ্য মানে এই উপবোৰ কি কয় মাটি উঠাই দিছে ওপৰত খান্দিছে আমি যেতিয়া ইয়াৰ আগৰপৰা আহিছোঁ তেতিয়া খন্দা নাছিলে আৰু চাওক ইমান ধুনীয়া চাওক এইখন ফেৰি গৈ আছে এইবিলাক আমাৰ হেলমেটবিলাক দেখি পাইছে আৰু চাহপানী খাবলৈ এইবোৰ যোগাৰ কৰি থোৱা আছে এইবোৰ চাওক খাওঁ এতিয়া তেৰে বাজো কিতে হৰে না লাভে গানি মে তেৰি হো গিয়া তু মেনু ৰোণ না দেৱি এনা মেৰি আখিয়া চো হঞ্জু চোণ না দেৱি ও মেৰি সুবহ ভি তুইও হ্যায় তে তুইও শাম হ্যায় ইস জুবা তে কহি না এইফালে চৌকা খান্দিছে দাদাই এই পিকনিকতে আমি অলপ ফূৰ্তি কৰিছোঁ এফালে বৰমায়ে গাহৰি মাংস এনেকুৱা লাঙিত লগাইছে আৰু এইবোৰ পুৰা হ'ব পুৰি খাম বোলে বাহঁতি মাহঁতি সকলোৱে ফূৰ্তি কৰিছে আৰু ময়ো নাচিছোঁ অলপ চলপ
আপোনালোকে ভিডিওটো চাই থাকক, খালি লাইক কৰি দিয়ক আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু দেই। মামচাগলে যাব কিয় এইফালে আমাৰ গাহৰিৰ লাঙি ৰেডি হৈছে আৰু এতিয়া জুইত পুৰা হ'ব আৰু এইফালে আমাৰ লাঙিত দিয়া গাহৰিৰ মাংস বনি আছে আৰু এইফালে বিহু চলি আছে আৰু তামাম ফুটি আছে দেই খানা বর্তমান আহি গেছে দাদা কেন লাগিছে ভাল লাগিছে জিন্তু দাদা ওই জিন্তু দাদা কিবা কবা নি ভাল লাগিছে আজি হেপি নিউ ইয়াৰ নকোৱা হেপি নিউ ইয়াৰ তো এতিয়া খানাটো খাই লওঁ নেকি এইফালে আপোনালোকে দেখিছে আৰু চব্জি কি এইফালে ব্ৰইলাৰ মাংস গাহৰি মাংস চালাড এনেকৈ আৰু তো এতিয়া খানা চানা খাই মই উঠিলোঁ আমি উঠিলোঁ তাৰমানে তেওঁ খাই আছে একে মানে খাই তাৰপিছত এতিয়া যাম অলপ দেৰি পিছত ফুটি চুটি কৰিলোঁ বহুত ধুনীয়া লাগিলে ইয়াত খানাটো মজা বনাইছে তেৰা নাম কঠপুতলী তেৰী মই জিৱ মৰজি খেদ লৈ তেৰে লৈ লড় যাওঁ ৰব নাজ ফাইনেলি আমি ইয়াৰ পৰা যাব লৈছোঁ আৰু ঘৰত গৈ ভিডিঅ' দেখামগৈ আপোনালোকক গাড়ী চাওক এফালে পিকনিকৰ কাৰণে অহা মানুহ গোটেই মানে ফিল্ডখনত গাড়ী ভৰ্তি এইফালে গাড়ীয়ে গাড়ী গাড়ীয়ে গাড়ী ফাইনেলি ঘৰ পাই গ'লোহি আৰু আহি আহি একদম কঁকাল বিষ লাগি গ'লগৈ দেই এয়া চাওক আৰু কেনেকুৱা লাগিলে তাত কেনেকুৱা লাগিলে ভাল লাগিলে মজা লাগিলে ন তো আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব তো বাই বাই।